এইটো ভিডিঅ'ত মই তোমালোকক জনাইছো তোমালোকে কেনেদৰে ইউনিক আইডি বনাবলৈ পাৰিবা সো বহুতো ভিউৱাৰ্ছে মোক কমেন্ট কৰি সুধি আছে যে ইউনিক আইডি বনোৱাৰ যেটো ৱেবসাইট সেই ৱেবসাইটটো খোল খোৱা নাই সো এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহি আছে সো আজি এই ভিডিঅ'টোত মই তোমালোকক জনাই দিম যদি তোমালোকৰ মোবাইলতো এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহি আছে তেতিয়াহলে তোমালোকে প্ৰবলেমটো কেনেদৰে সলভ কৰিব পাৰিবা বা কেনেদৰে তোমালোকে নিজৰ মোবাইলৰ সহায়তে ইউনিক আইডিটো বনাই লবলৈ পাৰিবা আজি এই ভিডিঅ'ত মই তোমালোকক কমপ্লিট প্ৰসেছ জনাই দিম ভিডিঅ'টোৰ ডেসক্ৰিপচন বক্সত এটা ৱেবসাইটৰ লিংক দি ৰাখিছো তোমালোকে দেখা পাই আছা এই ৱেবসাইটৰ লিংক সো এই ৱেবসাইটটো তোমালোকে ক্লিক কৰিলে এনেকুৱা এটা যদি পেজ তোমালোকৰ সন্মুখত আহি আছে তেতিয়ালে তোমালোকে কি কৰিবা কেনেদৰে তোমালোকে এই প্ৰবলেমটো সলভ কৰিব পাৰিবা মই আজি দেখাই দি আছো কমপ্লিট প্ৰসেছ সো তোমালোকে শেষলৈকে চাই থাকিবা ভিডিঅ'টো স্ক্ৰিনত তোমালোকে দেখা পাই আছা ইয়োৰ কানেকচন ইজ নট প্ৰাইভেট সো এনেদৰে যদি তোমালোকৰ এই ৱেবসাইটটো খোলা লগে লগে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহে তেতিয়ালে মই আজি তোমালোকক দুটা ষ্টেপ জনাম এই দুইটা ষ্টেপৰ জৰিয়তে তোমালোকৰ এই যেটো প্ৰবলেম হয় প্ৰবলেমটো সলভ হৈ যাব সো প্ৰথমতে তোমালোকে ইয়াত দেখা পাবা তলত এটা এডভান্স বুটন সো এডভান্স বুটনটো তোমালোকে ক্লিক কৰিবা ইয়াত তোমালোকে দেখা পাবা প্ৰসিড টু DHE অনলাইন এডমিশন বুলি এটা অপচন দেখা পাবা সো ইয়াত তোমালোকে ক্লিক কৰিবা আৰু ইয়াত তোমালোকে দেখা পাই আছে আনসেভ সো ইয়াটো প্ৰবলেম ইমান একো নহয় সো ইয়াত তোমালোকে যেটো প্ৰসিড টু DHE অনলাইন এডমিশন বুলি দিয়া আছে ইয়াত তোমালোকে ক্লিক কৰিবা ইয়াত ক্লিক কৰাৰ লগে লগে তোমালোকৰ যেটো ৱেবসাইট হয় ৱেবসাইটটো ঠিক এনেদৰে লোড হ'ব লোড হোৱাৰ পিছতে তোমালোকৰ সন্মুখত এই ৱেবসাইটটো ঠিক এনেদৰে খুল খাই যাব এতিয়া তোমালোকক মই 2 নম্বৰ যেটো স্টেপ হয় 2 নম্বৰ স্টেপটো দেখাই দি আছো প্ৰথমতে তোমালোকে ওপৰৰ যেটো সাৰ্চ বাৰ হয় সাৰ্চ বাৰত যাবা সাৰ্চ বাৰত যোৱাৰ পিছত তোমালোকে তলত দেখা পাবা এটা পেন্সিল চিন এই পেন্সিল চিনটো তোমালোকে ক্লিক কৰিবা পেন্সিল চিনটোত ক্লিক কৰাৰ লগে লগে তোমালোকে ইয়াত দেখা পাবা ৱেবসাইটটো dhconline.admission.mtron.in/sp/ বুলি দেখা পাই আছে কিন্তু ইয়াত https বা www কোনো ধৰণৰ মেনশন নাই সো ইয়াত তোমালোকে কি কৰিবা প্ৰথমতে তোমালোকে https বুলি লিখিব লাগিব সো https লিখিবলৈ তোমালোকে একে আগলৈ যাবাগো আগলৈ যোৱাৰ পিছত তোমালোকে ইয়াত লিখিবা https তাৰ পিছত দিবা ক্লম তাৰ পিছত / দুটা দিবা / দুটা দিয়াৰ পিছত তোমালোকে সাৰ্চ কৰি দিবা এই ৱেবসাইটটো সাৰ্চ কৰাৰ লগে লগে এই ৱেবসাইটটো পুনৰ তোমালোকৰ সন্মুখত লোড হৈ পেলাই আহি যাব ইয়াত তোমালোকে দেখা পাইছা পেজটো লোড হৈছে লোড তোমালোকে দেখা পাইছা তোমালোকৰ সন্মুখত ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন যেটো অনলাইন ৰেজিষ্ট্ৰেচন ইউনিক আইডি জেনাৰেচনৰ ৱেবসাইট হয় এই ৱেবসাইটটো তোমালোকৰ সন্মুখত আহি গৈছে আৰু ইয়াত দেখা পাইছা এডমিশন আপলোড ফৰ দা সিজন 2023 আৰু 2024 ইজ লাইভ নাও আৰু তোমালোকৰ ইয়াত দেখা পাই আছা এজন ষ্টুডেন্টে এবাৰহে এই ৱেবসাইটত আহি পেলাই ইউনিক আইডি জেনাৰেট কৰিব পাৰিব ইয়াৰ পিছত তোমালোকে যদি পেজটো স্ক্ৰল ডাউন কৰা পেজটো স্ক্ৰল ডাউন কৰিলে তোমালোকে ঠিক এনেকুৱা ধৰণৰ এখন ৰেজিষ্ট্ৰেচন ফৰ্ম লাভ কৰিবা অলৰেডি এই ফৰ্মখন কেনেদৰে ফিল আপ কৰিবা কি ডকুমেন্টৰ প্ৰয়োজন হ'ব অলৰেডি মই ভিডিও বনাই ৰাখিছো তোমালোকে সেই ভিডিওটো চোৱা নাই যদি মই ডেসক্ৰিপচন বক্সত দি ৰাখিছো আৰু ওপৰৰ আই বটমতো সেই ভিডিওটো লিংক পাই যাবা তোমালোকে সেই ভিডিওটো চাই পেলাই তোমালোকে নিজৰ মোবাইলৰ সহায়তে ইউনিক আইডি জেনাৰেট কৰি লবলৈ পাৰিবা